Rajot Dharabahik Rupot Bitonki Ognikando, Ebar Tezpurot Bhasmibhuta, Soitokhonkoi Bilahi Gari. বিগত কেইবাদিন ধৰি ইটোৰ পাছত হিতুকৈ বিধ্বংসী অগ্নিকাণ্ডই কপাই গৈছে সমগ্ৰ ৰাজ্য দেওবাৰে নিশা তেজপুৰৰ এক গাড়ীৰ ডিলাৰটোত সংঘটিত হ'ল ভয়ংকৰ অগ্নিকাণ্ড নিশা প্ৰায় দুই বজাত সংঘটিত অগ্নিকাণ্ডটোত জ্বলি চাৰ খাৰ হ'ল কৃষ্ণা হুণ্ডাই নামৰ ডিলাৰটোত থকা 14খনকৈ বাহন আটাইতকৈ দামী গাড়ী যিখন হুণ্ডাই এনেকৈ যা বুলি কয় তাৰপিছত শ্ব'ৰুমত আছিলে সেইখন বাচি গৈছে বাকীকেইখন মানে উলিওৱা গৈছে গ্লাছ গ্লাছ ভাঙি ভস্মীভূত হোৱা বাহনসমূহৰ মূল্য 10ৰ পৰা 15 লাখ টকা পৰ্যন্ত আনহাতে অতি মূল্যৱান গাড়ীৰ সা সঁজুলি যন্ত্ৰাংশও জাহ যায় অগ্নিকাণ্ডটোত 15 কোটিৰো অধিক টকাৰ হা সম্পত্তি এই অগ্নিকাণ্ডত ভস্মীভূত হোৱা বুলি অনুমান কৰা হৈছে বায়ুসেনা বাহিনীৰ লগতে স্থানীয় 15খনকৈ অগ্নি নিৰ্বাপক বাহনে অৱশেষত নিৰ্বাপন কৰে ভয়ংকৰ জুই কিন্তু ইতিমধ্যে জুই লেলিহান শিখাই ক্ষতিগ্ৰস্ত কৰে ডিলাৰটোৰ বৃহৎ অংশ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডটো সংঘটিত হোৱা বুলি সন্দেহ কৰা হৈছে ফায়াৰ এক্সটিংগুইছাৰৰ মোবাইল চেষ্টা কৰিছে বিফলৰ পৰা গৈছে যি তাৰ সন্দেহ একাউণ্টৰ ফলৰ পৰা হৈছে শ্বৰ্ট চাৰ্কিট বুলি ভাবিছে ভিডিঅ' জাৰ্নেলিষ্ট তিলক শৰ্মাৰ সৈতে তেজপুৰৰ পৰা সংগীতা দেৱীৰ ৰিপৰ্ট এনডি 24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত